আসসালামু আলাইকুম, নমস্কার, কি খবর? আশা কৰিছোঁ আপোনালোক বহুত ভালে আছে, মোৰো ভালে আপোনালোকৰ দুৱাত। আৰু আজি ভিডিঅ'টো এনেকেই আৰম্ভ কৰিছোঁ, কিয় জানেনে? মই যিকেইটা শনিবাৰে ভিডিঅ' ক্লিপ লৈছিলোঁ গোটেইকেইটা ডিলিট হৈ গ'ল, আৰু ইমানেই মনটো বেয়া লাগিছে যেতিয়া মই এডিট কৰিবলৈ লৈছোঁ, তেতিয়াহে মই গম পাইছোঁ যে চব ডিলিট হৈ গ'ল। আৰু সেইদিনাখন মই হেয়াৰ স্মুথনিং কৰিছিলোঁ, আৰু যাৰ বাবে মই আপোনালোক চব দেখাব নোৱাৰিলোঁ, যদিও অকণমান লৈ থৈছিলোঁ। খুবেই বেয়া মনটো, মানে সেইকেইটা মই ভিডিঅ' আপোনালোক যে দেখাব নোৱাৰিলোঁ, বহুত বেয়া লাগিছে, কিন্তু উপায় নাই। বলকচোন আজি ভিডিঅ'টো এনেকে আৰম্ভ কৰোঁ। হে গাইজ, এইমাত্ৰ চাহ খাই উঠি আহিছোঁ আৰু আপোনালোক মই একেবাৰে লগ পাইছোঁহি মৰ্ণিং আজি। আৰু এইফালে কাপোৰ মেলা আছে, মানে কালি বতৰটো ভাল নাছিলে, শুকোৱা নাছিলে সেইটো কাৰণে, আৰু এতিয়া মেলিমহে, ৰ'দ ওলাইছে আৰু ৰ'দ ইমানকৈ ওলোৱাও নাই। চ' মই এতিয়া আপোনালোকক লগ পাইছোঁ একেবাৰে পিছদিনাখন, আজি ছানডে ৰাতিপুৱা। মানে কালি কি হ'ল জানেনে, মোৰ আহি লৈ পিনি যে মোৰ ইমান বেছি ভাগৰ লাগিছে, মানে মই আহি চিধা পঢ়িয়ে দিছোঁ বিচনাত, মানে কিবা একদম অসা কিবা হৈ গ'লোঁ, মানে মই কালি একদম মানে গাত যে মোৰ এনেকুৱা হৈ গ'ল, মানে মোৰ শক্তিয়ে নাই গাত যে মই মোবাইলত লৈ উঠি ভিডিঅ' কৰিম বা আপোনালোকৰ লগত কথা পাতিম, মোৰ তেনেকুৱা একো শক্তিয়ে নাছিলে গাত মানে। চ' সেইটো কাৰণে মই নকৰিলোঁ আৰু ভাবিছোঁ ৰাতিপুৱাই কৰিম অলপ, তথাপিও এতিয়া ভাল লাগিছে বা গাটো অলপ, তথাপিও আৰু ভাল মানে কিনো আৰু অলপ ভাগৰুৱা যেন লাগি আছে। আৰু আজি স্পা কৰিবলৈ যাম, মই পাৰ্লাৰতে কৰিমগৈ, পাৰ্লাৰতে কৰিম ভাল হ'ব আৰু ঘৰত কৰাতকৈ, পাৰ্লাৰত কৰাটো অলপ ডিফাৰেঞ্চো। মোৰতো এনেই খজুৱাই আছে, মই যেতিয়াবা মানে স্মুথনিং কৰাৰ পিছৰ পৰা মোৰ এনেই য'ত ত'ত পিৰপিৰাই থাকিলে নাজানো আৰু। চ' এতিয়া মই যাম মানে পাৰ্লাৰলৈ, আৰু পাৰ্লাৰত গৈ পিনি স্পাটো কৰিম, দেখাম আপোনালোকক। আৰু এতিয়া মই বিচনা পাৰি লওঁ, বিচনা চিচনা পাৰি আছোঁ, পাৰিলেও আজৰি হৈ লওঁ। আৰু আপোনালোক সকলোকে মোৰ ফালৰ পৰা 75তম স্বাধীনতা দিৱসৰ বহুত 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 শুভেচ্ছা জনাইছিলোঁ। আৰু ভিডিঅ'টো অহাকালিলৈহে পাব, মানে মনডে' পাব, চ' তেতিয়াও আপোনালোকক উইছ কৰি দিছোঁ। যাওঁ, এতিয়া মই কামকেইটা কৰি লওঁগৈ, তাৰপিছত গৈ পাৰ্লাৰলৈ যাম, আপোনালোকক দেখাম আৰু কি কৰোঁ কি নকৰোঁ। আজি তেনেকুৱা বিশেষ একো প্লানিং নাই, যদি পাৰোঁ ক'ৰবাত যাম বুলি ভাবি আছোঁ। চাওঁচোন বাৰু কি কৰিব কি নকৰোঁ, আপোনালোকক দেখাম মই সকলো। আৰু যদি টাউনত মানে যদি টাউনত চব খোলা আছে তেতিয়া বিশালত সোমাম বুলি ভাবিছোঁ, তেতিয়া মই আপোনালোকক দেখাম। বিশাললৈ যোৱাই নাই, বহুত দিন হ'ল, ঈদৰ আগতেই যোৱা, তাৰপিছত যোৱাই নাই। চ' ভাবিছোঁ যাম বুলি, মোৰ কিবা কিবি বস্তু আনিবলগীয়া আছে, চ' কি পাওঁ তাকে চাম আৰু। তেন্তে চাই থাকিব ভিডিঅ'টো শেষলৈকে, মই দেখাই যাম বোলো সকলোবোৰ কি কৰোঁ কি নকৰোঁ বলক। তেন্তে আজিৰ পৰা আজি দিনটো মানে আৰম্ভ কৰোঁ। ঐ হেল্ল' নকলে কেনেকৈ হ'ব? চ' গাইজ, মই ওলাই মেলি ৰেডি হ'লোঁ আৰু আমাৰ ঘৰত আহিছে আলহী, এয়া মমা, মমাহঁত আহিছে, মানে এয়া মমাৰ ল'ৰাটোৰ ছোৱালীজনী হয়। ছোৱালীজনীয়ে বোলে মোৰ ভিডিঅ' চাই খুব ভাল পায়, তাই কৈ থাকে হেনো বোলে, সেইকাৰণে তাইক অকণ ভিডিঅ' উঠাওঁ বুলি ভাবিছিলোঁ, কিন্তু তাই পলাইছে, গাড়ীত লুকাইছেগৈ, নাহে, লাজ কৰিছে। চ' আমিও ভাবিলোঁ ওলাই যাওঁ বুলি, আৰু দেৰিয়ে হৈ গৈছে, 12:30 বাজি গ'ল আৰু। এতিয়া ওলাই আহিছোঁ আৰু আপোনালোকক মই পাৰ্লাৰত গৈ লগ পাম, আৰু আমাৰ লগত আছে ভিন্দি আৰু ৰুমি বাই। চ' পাৰ্লাৰ গৈলোঁ, তেন্তে গৈ পিনি আপোনালোকক লগ পাই আছোঁ, আৰু চাই থাকিব ভিডিঅ'টো শেষলৈকে। পাৰ্লাৰ আৰু লৈ আছিলোঁ এতিয়া কলেজ ড্ৰিম, এটা বিছ হৈছে, অহা দেৰিয়ে হ'ল, আলহী আছিলে যিহেতু কাৰণে, তাৰপৰা এতিয়া লৈ আহিছোঁ হট ষ্ট্ৰিম, মানে স্পা কৰিবলৈ আহিছোঁ। ঘৰত কৰতকৈ পাৰ্লাৰত বেছি কৰাটো ভাল যে, সেইকাৰণে পাৰ্লাৰলৈ গুচি আহিলোঁ আৰু কৰি মেলি এতিয়া ঘৰ যাম অলপ পিছত। চ' এতিয়া কৰি আছোঁ আৰু এইবোৰ। চ' গাইজ, এতিয়া আমি কৰি আছোঁ স্পা মাছাজটো, আৰু এয়া ৰুমি বাই কৰি আছে, তাকে এতিয়া বেছি টাইম নালাগে আৰু, আধা ঘণ্টামান মাছাজ কৰিলে হৈ যাব। আজি বহুত দিনৰ মূৰত এনেকৈ মাছাজ কৰিছোঁ, বহুত দিন কৰাই হোৱাই নাই, আৰু আজি ছানডে যে চব বন্ধ হৈ আছে, ভালো লাগিছে, মানে অলপ ফ্ৰীলিকে কৰিব পাৰিছোঁ আৰু। চ' এতিয়া অলপ আগত এটা ভিডিঅ' আপলোড মানে পাব্লিক কৰিছোঁ, আপোনালোকে চাব ভিডিঅ'টো, কাৰণ মোৰ ভিডিঅ'টো এতিয়া বহুত দেৰিয়ে হ'ল, অলপ বিজি আছিলোঁ আৰু নেটৰ অলপ ইছ্যু আছিলে সেইটো কাৰণে। আৰু এয়া ভিন্দি, ভিন্দিৰো চেনেল আছে, চ' আছে ক্ৰিয়েশ্যন বুলি আছে তেওঁৰ ভাগৰ ইউটিউবত চেনেল, আৰু আপোনালোকে তাত গৈ পিনি লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু ভাল লাগিলে কমেণ্ট কৰি জনাব কেনেকুৱা লাগে, কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' এতিয়া আমি কৰি লওঁ স্পা মাছাজটো, তাৰপিছত আপোনালোকক লগ পাম, আৰু কি কৰোঁ কেনেকুৱা আপোনালোকক দেখাই কৈ থাকিম বাৰু, তেন্তে চাই থাকিব ভিডিঅ'টো শেষলৈকে।
Hey guys, আমি এটা উলাই আহিছো পার্লার পা আৰু আমাৰ লগত আছে ইয়া পেহি লৰাটো টৰিডু হি আছে আৰু ৰিম্বে ভিন্টি আৰু আমি এটা আছোৱে সো আমি এটা ডলমুখ চাৰিলে গৈ আছো তাতে গৈ কিবাটা খামগে বুলি ভাবিছো গাড়ী জি হিলিছে আৰু মানে কি কম আৰু কথা কবলৈ দিগদাৰ হৈ গৈছে আৰু এতিয়া আমি আছো পকৰি পাৰৰ ফালে ইমানে ভাল লাগে পৰিবেশটো এতিয়া আপোনাক মই যাওঁতেও দেখাই যাম আৰু আহোঁতেও আপোনাক দেখাবলৈ চেষ্টা কৰিম ডলৰ কিনাৰে দি আমি এতিয়া গৈ আছো আৰু আজি মানে অলপ খালিয়ে যিহেতু আজিতো কোনো বন্ধ দিয়া নাই সেইটো কাৰণে এবাৰ ভাল লাগিছে স্বাধীনতা দিৱসত ভাল লাগিছে এবাৰ কোনো বন্ধ নাই সেইবাবে আৰু বহুত ধুনীয়াকৈ সজাইছিলে ডলমুখ চাৰিআলিটো চক ভাল লাগিছে দেখিবলৈ বহুত ধুনীয়াকৈ সজাইছে চ' দেখালোঁ আপোনালোকক আৰু মই যাওঁতে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এতিয়া আমি যাওঁ বাপুপট্টিৰ ফালে চ' চাই থাকিব ভিডিঅ'টো শেষলৈকে কি কৰোঁ কি নকৰোঁ দেখাই আছোঁ এতিয়া আমি আহিলোঁ বাবুপট্টি বিৰিয়ানীৰ পইণ্ট বুলি আছে তাতে আহিছোঁ ইয়াত আছে হায়দৰাবাদী চিকেন বিৰিয়ানী মটন বিৰিয়ানী এইবোৰ আৰু আমি আজি বিৰিয়ানী খাবলৈ মন গ'ল কাৰণে লৈ যাবলৈ আহিছোঁ পেকিং কৰাই লৈ যাম পেহীহঁতৰ ঘৰত খামগৈ কাৰণ ইয়াত বহি খাবলৈ বা এতিয়া থিয় হৈ খাবলৈ সময় নাই আৰু ইমান গৰমত চ' আমি এতিয়া ল'লোঁ লৈ পিনি বাবুপট্টিৰ পৰা ওলাই আহিছোঁ ওলাই আহি পিনি এতিয়া দলমুখ হৈ পিনি যাম পেহীহঁতৰ ঘৰলৈ আৰু আপোনালোকক আকৌ এইটো স্পাৰ্ট দেখাবলৈ আছে মানে চব ধুনীয়াকৈ পতাকাখন উৰি আছে দেখিবলৈ বহুত ধুনীয়া লাগে সদায় যদি এনেকৈয়ে থাকিলেহেঁতেন এডোখৰ এই জেগাডোখৰত মানে কিমান ধুনীয়া লাগিলেহেঁতেন কিবা এটা ভাল লাগিছে দেখিবলৈ সদায় যদি এনেকৈয়ে থাকিলেহেঁতেন তেনেকুৱা লাগিছে চ' আমি এতিয়া এইফালেদি গৈ আছোঁ এইফালেদি হৈ দলৰ কিনাৰে হৈ ওলাই যাব লাগিব তেনেহ'লে ব'লক ময়ো যাওঁ আৰু আপোনালোকো ব'লক মোৰ লগত মই আপোনালোকক দেখাই দেখাই যাম আৰু আপোনালোকে চাই চাই গৈ থাকিব আগতে দলৰ চাৰিওফালে বহুত গছ গছনি আছিলে আৰু এতিয়া লকডাউনৰ সময়ত অলপ গছ গছনিবোৰ কাটি দিলে কিয় কাটিলে নাজানো বাৰু কিন্তু বহুত ধুনীয়া ছাঁ হৈ থাকে জেগাডোখৰত বহুত ধুনীয়া লাগে একদম ঠাণ্ডা হৈ থাকে আৰু পুখুৰী কিনাৰত চব ইমান মানুহ আজি মানে বহুত মানুহে ওলাই আহিছে ইণ্ডিপেণ্ডেন্স হৈ পিনি মানে ধুনীয়াকৈ ফুৰিবলৈ আহিছে আৰু খুব ভালো লাগিছে আনকালে বন্ধ দিলেতো এনেকুৱা নহৈছিলে একো মানুহ নাথাকে একো দোকান নাথাকে চ' ব'লক আমি পেহীহঁতৰ ঘৰত গৈ লগ পাই আছোঁ তাতে গৈ বিৰিয়ানী খামগৈ তেন্তে ব'লক আপোনালোকক দেখাই আছোঁ আৰু আমি আহি পাই গ'লোঁ পেহীহঁতৰ ঘৰ এতিয়া দেখিছেনে মেকুৰীটো ইমান ধুনীয়াকৈ তোত শুই আছে খৰাহীটোত কি ধুনীয়াকৈ শুই আছে চকচোন একো ক'ব নোৱাৰে সি আৰু এতিয়া চক বিৰিয়ানী পাৰ্টি চলিছে পূৰা চবে খাইছে আমি বহি পিনি আৰু পেহীহঁতৰ ঘৰত খায়ো মানে ভাল লাগিলে কেলে পকাতে বহি ধুনীয়াকৈ ঘৰৰ নিচিনাই খাব পাৰিছোঁ তাততো থিয় হৈ পিনি কি খালোহেঁতেন আৰু সেই গাইজ খাই মেলি এতিয়া আমি বহিছোঁ বিৰিয়ানী খালোহি পেহীহঁতৰ ঘৰত আৰু মই যাবলৈ আছে বিশাললৈ পটককৈ বিশাল পৰা আহিমগৈ তেন্তে ব'লক সেইটো কামো কৰি আহোঁ তাৰপিছত আকৌ লগ পাম আপোনালোকক মোৰ বেছি ইম্পৰ্টেণ্ট বস্তু হৈছে টাৱেল মোৰ পাৰ্লাৰ কাৰণে টাৱেল দৰকাৰ হৈছে চ' টাৱেল ল'বলৈ লৈছোঁ আৰু বিচাৰি ফুৰিছোঁ অলপ ডাঠ চাই লাগে লাষ্টত বগাখনকে পাইছোঁ বোলো বগাখন অলপ ভাল মানে কটনৰ নিচিনা হয় কিন্তু পিছলবোৰটো ভাল নালাগে চ' সেইবাবে বগাখনকে লৈ লৈছোঁ আৰু যি হয় হ'ব লেতেৰা হওক কিবা হওক আৰু এইফালে চক ধুনীয়াকৈ বেলুন দি সজাই থৈছে ভাল লাগিছে দেখিবলৈ সেইবাবে দেখালোঁ আপোনালোকক অকণমান হে গাইজ আহিলোঁ ঘৰ পালোহি আৰু কি কি আনিলোঁ বিশালৰ পৰা দেখাইছোঁ আপোনালোকৰ ৰ'ব দেই চাব ৰ'ব এইকেইটা কাপ আনিলোঁ এয়া তাৰপিছত এয়া বাই ওৱান গেট ওৱান আছিলে 99 এটা পিছত মানে এখনৰ লগত এখন ফ্ৰী তাৰপিছত এইটো চেৱৈ হৈছে বিশালৰ মোৰ ফেভৰেট চেৱৈ এইটো মই বিশাল গ'লে মানে ননাকৈ নাথাকে চ' বাই ওৱান গেট ওৱান আছিলে ৰিফাইন আছিলে লগত তাৰপৰা মই আৰু আনিলোঁ আৰু আনিলোঁ এখন মেটখন আনিলোঁ এখন মানে পাউডাৰৰ কাৰণে লাগে আৰু মোক এইকেইটা তাৰপৰা এইটো এটা স্প্ৰে বটল আনিছিলোঁ এখন টাৱেল ডাঙৰ টাৱেল হয় আপোনালোক দেখাইছিলে তাত আৰু এখন আনিলোঁ সৰু টাৱেল এখন
মানে পাউডার অলপ টালখন দরকার হৈছিল এখানে আনিলো আৰু এইটো আছে পেন্সিলৰ নিচিনাকৈ আছে মানে ডিজাইনটো ভাল লাগিছে খুব ধুনীয়া লাগিছে আৰু সেইবোৰে ল'লোঁ আৰু বেলেগ তেনেকুৱা একো ল'বলগীয়া নাছিলে মানে অলপ খুচুৰা খুচুৰি বস্তু কাৰণে ল'বলগীয়া আছিলে যে এইকেইটা আনিবলৈকে গ'লোঁ আৰু চ' এয়াই আছিলে বজাৰ আমাৰ কেনেকুৱা লাগিলে কমেণ্টত জনাবচোন কিনো জনাব আৰু এনেই কমকৈহে বস্তু বেলেগটো একো নাই চ' চাই থাকিব ভিডিঅ'টো শেষৰলৈকে আৰু এটা কাম আছে কৰিব যাবলগীয়া অলপ ইম্পৰ্টেণ্ট কামেই মই দেখাম বুলি লওঁ কি কৰিবলৈ যাওঁ আপোনালোকে চাই থাকিলে গম পাব মই এতিয়া বহুত ডাঙৰ কাম এটা কৰিবলৈ গৈ আছোঁ চ' চাই থাকিব ভিডিঅ'টো শেষৰলৈকে মই আপোনালোকক দেখাই গৈ থাকিম ঠিক আছে এইমাত্ৰ অজু কৰি আহিছোঁ আৰু যাওঁ তাতে পঢ়োগৈ মানে কি গোটেইকেইটা একেলগে পঢ়িলে ভাল লাগিব আৰু অলপ সময়টো পাৰ হ'ব সোনকালে সেইকাৰণে তাতে পঢ়োগৈ যাওঁ এতিয়া 8:30 9:00 বাজিবলৈ সময় হৈছে কিন্তু তথাপিও অকণমান আহি ৰেষ্ট ল'লোঁ ভাগৰ লাগিলে গৰম তাতে আহাও দেৰি ইটো সেইটো কৰি কৰাও হ'ল সেইটো কাৰণে অকণমান ৰেষ্ট ল'লোঁ তাৰপিছত এতিয়া যাওঁ পঢ়োগৈ অজু কৰিলোঁ তেন্তে বোলো আপোনালোকো দেখাম যিমানকণ পাৰোঁ চাই থাকিব ভিডিঅ'টো শেষলৈকে আহিলোঁ মই আৰু ৰুমিবাই মই পঢ়িছোঁ মানে খতমে চিফা তজবি লৈছোঁ যিসকলে জানে তেওঁলোকে বুজি পাইছে খতমে চিফা মানে কি তাকে মহৰম চলি আছে যে সেইকাৰণে আমি এই তজবিটো পঢ়ি পিনি মানে শুকুৰবাৰ দিনাখন মহৰম ভাগিব আৰু সেইদিনাখনে কিবা অকণ মানে দোৱা কৰাই দিয়া হ'ব চ' আমি পঢ়ি আছোঁ আৰু তজ এইকেইদিন ৰেগুলাৰে ল'ম বুলি ভাবিছোঁ তাকে আমি অলপ অলপকৈ পঢ়ি সোনকালে শেষ কৰিলে শুকুৰবাৰলৈকে ভাল হ'ব তেন্তে ময়ো এতিয়া তজবি লৈ লওঁ আৰু ভিডিঅ'টো আজি এইখিনিতে শেষ কৰোঁ বুলি ভাবিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে আৰু শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ যদি মোৰ চেনেলটো এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব নাই কৰা বা যদি নতুন কোনোবাই চাইছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব লগতে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব তেন্তে লগ পাম অহাকাইলৈ অন্য এটি ভিডিঅ'ত বাই